নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মোৰ নাম জোনা। মোৰ চেনেল কামৰূপ এডুকেশ্যন এলিলৈ পুনৰ স্বাগতম। চেনেলটোত যদি তুমি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু যদি তোমাৰ কিবা উপকাৰ হৈছে তেতিয়াহ'লে এটা লাইক কৰিবা। ভিডিঅ'সমূহ তুমি প্ৰথমেই পাবৰ বাবে বেল আইকনটো দবাই থবা। আজি মই লৈ আহিছোঁ তোমালোকৰ বাবে যোৱাকালিও হৈ যোৱা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ জিঅ'গ্ৰাফীৰ পেপাৰখন। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ।
লগতে বন্ধু বান্ধবী লৈ ভিডিওটো শেয়ার কৰিবা।